ৱাহিদাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মই কেইবাদিনো হৈ ৰেচিপি দিয়া নাই, ভাবিলো আজি ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আজি মই বনাব ওলাইছো, মোৰ তাত আছে বিলাহী, গতিকে কেইবাটাও বিলাহী আছিলে ঘৰত, কি কৰিম ভাবি আছিলো, ভাবিলো জেম বনাম বিলাহী, আৰু বনামেই যেতিয়া আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ। আহকচোন কেনেকে বিলাহী জেম বনাই চাওঁ। এতিয়া মই কি কৰিম জানেনে, বিলাহীখিনি এতিয়া বিলাহী লৈছো, বিলাহীখিনি কাটি ল'ম, বিলাহীখিনি চাৰিডোখৰ কৰি ল'ম, এফালৰো কৰি ল'ম, কৰি পেলাই গুটিখিনি মই উলিয়াই ল'ম। এতিয়া গুটিখিনি নিদিওঁ, গুটিখিনি কাম নাই, গুটিখিনি উলিয়াই ল'ম এনেধৰণে। মই গোটেই গুটিখিনি এতিয়া উলিয়াই দিছোঁ। বিলাহী জাম কোনে কোনে বনায় মোক জনাবচোন, আৰু কেনেকৈ বনায় তলত কমেণ্ট কৰি জনাব। বিলাহীখিনি অলপ বেছি পকা হ'ব লাগে, পকা হ'লে ভাল হয়, কেঁচা বিলাহীটো ইমান ভাল নহয়। মোৰ ওচৰত বহুত পকা কম আছে, অলপ বেছি এনেকুৱা ধৰণৰো আছে, নাই কাৰণে দি দিছোঁ এতিয়া। কিন্তু আপোনালোকে বেছি পকা বিলাহীটো বেছিকৈ দিব, খুব বেছি ভাল হয় তেতিয়া। বিলাহীখিনিৰ পৰা মই গুটিখিনি আঁতৰাই ললোঁ, এইখিনি কোনো কাম নাই এতিয়া। এই বিলাহীখিনি যে কাটি ললোঁ, ইয়াত মই এতিয়া কি কৰিম গম পাইছেনে, চূণ, আমি যি চূণ খাওঁ, চূণ পাণ চূণ তামোলৰ লগত যিটো চূণ খাওঁ, তাৰ অলপ লৈ লৈছোঁ, লৈ পেলাই বিলাহীখিনিতে দি দিম এতিয়া। এইখিনি বেছি হ'লে একো প্ৰব্লেম নাই, কাৰণ পিছত পেলাই দিম পানীটো, ইমানখিনিয়ে হ'ব। চূণখিনিত এতিয়া মই পানী অলপ দি দিম, চূণখিনিতে আৰু বিলাহীখিনিতে। দেখিছেনে গাখীৰৰ নিচিনা হৈ গ'ল, গাখীৰ নহয় আকৌ চূণ হয়। এইখিনি হৈ গ'ল ৰেডি। এইখিনি এতিয়া মই, আপোনালোকে যদি ৰাতি ভিজাই থয়, গোটেই ৰাতিটোও ভিজাই থ'ব পাৰে, একো প্ৰব্লেম নহয়, ৰাতি ভিজাই থৈ ৰাতিপুৱা বনাব পাৰে জেম। আৰু মই এতিয়া এইখিনি গোটেই ৰাতিটো ভিজাই নথওঁ, যিহেতু এতিয়া মই দিনতে বনাইছোঁ, আবেলি হৈছে, মই 5 ঘণ্টামান সময় এইখিনি ভিজাই থওঁ। 5 ঘণ্টাৰ পাছত মই জেম বনাই আপোনালোকক দেখাম, গতিকে মই আকৌ মোৰ পুনৰ ভিডিঅ'টো 5 ঘণ্টাৰ পাছত আপোনালোকৰ লগত আপোনালোকক দেখাম কেনেকুৱা হ'ব। বিলাহীখিনি মই তিয়াই থৈছিলোঁ, 5 ঘণ্টা সময় তিয়ালোঁ, তিয়াৰ পাছত এনেকুৱা হ'ল, এনেকুৱা মানে একো নাই, তেনেকৈয়ে আছে, খালি তিয়াই থৈছিলোঁ টান হ'ব কাৰণে। বিলাহীখিনি টান হৈ গ'ল, এতিয়া এইখিনি খুব ভালকৈ ধুব লাগিব, যাতে ইয়াৰ পৰা গোটেই চূণ পানীখিনি আঁতৰি যায়। এতিয়া মই বিলাহীখিনি ভালকৈ ধুই লওঁ, ধোৱাৰ পাছত আপোনালোকক দেখাম কেনেকুৱা হ'ল। বিলাহীখিনি মই খুব ভালকৈ ধুই ল'লোঁ, একদম এডোখৰ এডোখৰকৈ ধুইছোঁ, যাতে চূণ তাত লাগি নাথাকে। এইখিনি ধুই লৈছোঁ, ধুই পেলাই এতিয়া মই এইখিনি জেম বনাবৰ কাৰণে ৰেডি হৈ গ'ল। মই এতিয়া এটা চচত চেনি ল'ম, আপোনালোকক দেখাই আছোঁ এতিয়া। এই চচটোত মই এতিয়া বিলাহীখিনি দি দিছোঁ, আৰু এতিয়া ইয়াত কি দিম জানেনে, ভিনেগাৰ। ভিনেগাৰ মই অলপ দিছোঁ, এই কাপটোৰে মই আধা কাপ ভিনেগাৰ দিছোঁ, আধা কাপ ভিনেগাৰ দিছোঁ, আৰু কেইটামান ইলাচি দিছোঁ, খুন্দি লৈছোঁ মই অকণমান খুন্দনাত ইলাচিকেইটা, লং দিছোঁ 2টা, আৰু ডালচেনি দিছোঁ, লং ইলাচি ডালচেনি, বেছি নহয় কেইটামান কেইটামান দি দিছোঁ। এতিয়া মই চেনিটো দিম, চেনিটো মই 1/3 ভাগৰ 1 অংশ দিম, ভৰ্তিকৈ হৈছে নহয় মানে ইমানমান চেনি দিম, 1/3 ভাগৰ 1 অংশহে মই চেনি দিম, বহুত বেছি চেনি দিব নালাগে এই বিলাহী জেমত। গোটেইটো মই দেখাইছোঁ, চেনিখিনি উতলিছে আৰু অলপ অলপ, এই দেখিছেনে উতলিছে অলপ অলপকৈ, এয়া
চেনিখিনি ল'লোঁ, বিলাহীখিনি অকণমান কোমল হৈছে আৰু, কিন্তু জেম বনাবলৈ কাৰণে গোটেইখিনি গলি যাব লাগিব, গলা নাই, অলপ সময় লাগিব, 20-25 মিনিটমান সময় লাগিব এইখিনি হওঁতে। এইখিনি জেমখিনি ৰেডি হৈ গ'ল এনেকুৱা, আৰু মই দেখাইছোঁ আপোনালোকক, বস্তুটো আঠা আঠা হ'লে, এই বস্তুটো হ'লে নমাই দিব। মই এইখিনি হৈ গ'ল, এতিয়া ঠাণ্ডা হোৱাৰ পাছত মই এটা বটলত ভৰাই দিম, তাৰপিছত আপোনালোকক দেখাম। এইখিনি মই এতিয়া এটা বটলত ভৰাই দিছোঁ, আৰু বিলাহী এনেধৰণে জেম বনাই খাবচোন, খুবেই ভাল লাগে বিলাহী জেম খাই। আৰু সৰু ল'ৰা ছোৱালীয়ে খালে গম নাপায় বিলাহীয়ে খাইছেনে কি খাইছে, মই মোৰ ল'ৰাটোক দিওঁ, সি বুজি নাই পোৱা এতিয়ালৈকে এইটো বিলাহীনে কি। গতিকে এনেধৰণৰ বস্তু ঘৰতে বনাই সৰু ল'ৰা ছোৱালী থাকিলে বা ডাঙৰেতো খাই ভাল পায়ে আৰু, সৰু ল'ৰা ছোৱালীয়েও খাই খুব ভাল পায়। এইখিনি মোৰ জেমখিনি ৰেডি হৈ গ'ল আৰু মই এটা বটলত ভৰাই দিছোঁ। এতিয়া এই বটলটো আপোনালোকে ফ্ৰিজত থৈ দিব পাৰে, বহুত দিনলৈকে খাব পাৰে, আৰু পোলাওৰ লগতো খাব পাৰে, খুব ভাল লাগে, ৰুটিৰ লগতো খাব পাৰে, খাই খুব ভাল লাগে। আৰু এনেকৈ বনাই কেতিয়াবা খাই মোক কমেণ্ট কৰি জনাবচোন, খুব ভাল লাগে যদি খোৱা নাই, আৰু কোনোবাই বেলেগ ধৰণে বনাই যদি মোক কমেণ্ট কৰি জনাব। মোৰ যদি আজি এই জেম বনোৱা ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি তলত জনাব কেনেকুৱা পালে, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।